So guys, hi, hello, namaskar, and welcome back to my YouTube channel, Krishnok Sinti Nishandeka. Subscribe koribo, aru like koribo, comment koribo, share koribo, jiman pare, aru amar vlog to last to leke saok. Aji vlog to gute khini, dekhai thakim, moja ke, sai thakibo. Carton bila ahi beshi, ete pura lekha ase Nishan Udalguri, Nishan Udalguri bila lekha ase, Nishan Udalguri. Sob yate lekha ase ya, ito da carton, ito da carton, ito da carton, aru panu ani ase carton, bitor aru ase. So ee vlog khulim dhunia ke bitor khuli mane gari transfer mal uthao time so khuli goise to ee vlog mal vlog bodhia ke khuli kene milam gote khini sai thakok last to lagi ane ani ase holir bag tani tani tangba barane enuka bag ase aru duta tin ta man so sai thakibo pindi kenuka lagise apnaloge comment kori janak aru mane tu moi ki karonot logaise apnaloge to gom paise sake thumbnail sai kene to aji hoise hukur bar aru বর্তমান সময় পানুর ঘরর আৰু আজি আমাৰ হলিন মালবিলাক অলৰেডি আহি গল জকালি আপোনাক ব্লগটো চাইছিলে সাগে আগৰ ব্লগটো চাইছিলে আমি হলিন মার্কেট কৰিব যোৱা কাৰণে আৰু আজি মালবিলাক আহি পাইছে আৰু আহি পোৱাৰ পিছত আমি মালবিলাক মিলালো গুটেখিনি নাম্বাৰ বাই নাম্বাৰ মালবিলাক মিলালো মিলাই কেনে এতিয়া বৰ্তমান আমি আপোনালোকক দেখাম আমাৰ দোকানত কি কি পাব আৰু আমাৰ দোকানখন হৈছে পুৰা একদম হ'ব উদালগুৰি ফৰেষ্ট অফিচৰ ফ্ৰণ্ট সাইডে ফৰেষ্ট অফিচৰ ফ্ৰণ্ট সাইডে আৰু তাতে আমি ধুনীয়াকৈ বহিম পাঁচ তাৰিখ বা ছয় তাৰিখৰ পৰা দোকানখন খুলিম আমি আৰু আপোনালোকে যি যি লাগে গোটেইখিনি পাই যাব বস্তু টি শ্বাৰ্টৰ পৰা অঁ টি শ্বাৰ্ট বুলি কোৱাৰ লগে লগে মনত পৰিছে এইটো টি শ্বাৰ্টটো বনাইছোঁ নিশান ইউটিউব নিশান্দেকা আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক চেনেলটো মজা হ'ব আৰু পিছলৈকে আৰু বঢ়িয়া বঢ়িয়া ব্লগ আহিব আপোনালোকে চাই থাকিব পাৰিব আৰু আমি ক'ত আছিলোঁ অঁ আমাৰ দোকানখন হ'ব ফৰেষ্ট অফিচৰ ওদালগুৰি ফৰেষ্ট অফিচৰ ফ্ৰণ্ট চাইডে আৰু আপোনালোকে যদি ল'ব বিচাৰে আমাৰ দোকানত আহিব টি শ্বাৰ্ট চি শ্বাৰ্ট গোটেইখিনি পাব টি শ্বাৰ্টবিলাক হ'ব আমাৰ নেক্সট লেভেল টি শ্বাৰ্ট নেক্সট লেভেল হোলি ডে আৰ হোলি খেলোঁ আৰু ডে আৰ হোলি খেলোঁ তাৰপিছত কৃষ্ণক চিন্তি হোলি গোটেইখিনি বনাইছোঁ আৰু বঢ়িয়াকৈ পানু এইফালে মিলাই আছে আৰু নাম্বাৰবিলাক আমি দেখাই আছোঁ আপোনালোকে চাওক ধুনীয়াকৈ এইফালে মোদীৰ মাস্কবিলাকো আছে এইফালে হাল্ক এইটো আছে হাল্ক এইটো আছে মোদী আৰু এইফালে ভূতৰ এইবিলাক কিবা কিবি বহুত কিবা কিবি আছে আমাৰ ইয়াতে এইটো আছে ৱাটাৰ বেলুন ইয়াতে আছে আপোনাৰ গ্ৰেনেডো আছে এইটো গ্ৰেনেড যদি ইণ্ডিয়া ফাইনাল আৰু ইণ্ডিয়াৰ যদি যুদ্ধ হয় এইটো লৈ যাব পাৰে আপোনালোকে লৈ যাই কিনে মজাকৈ এইটো ফুটাই দিব পাৰে এইটো কিন্তু বম নুফুটে ইয়াতে হোলি ওলাব আৰু ইয়াতে আছে গ্ৰেনেড এইবিলাক অলপ বেলেগ বেলেগ ষ্টাইলৰ গ্ৰেনেড আছে মানে চাউণ্ডো হ'ব প্লাছ আপোনাৰ স্মক ওলাব আৰু ইয়াতে আছে এইটো আৰু ইয়াতে আপোনাৰ এইবিলাক আছে চশমা বেলেগ বেলেগ ষ্টাইলৰ চশমা আছে এইফালে এইটো আছে আপোনালোকে যদি লয় আহিব পাৰে আমাৰ তাতে আৰু এইবিলাক ধুনীয়া ভেৰাইটিজ বস্তু আছে এইবিলাক ছোৱালীৰ কাৰণে মাস্ক আছে ছোৱালীৰ মাস্ক কিবা কিবি চুলি তুলি আছে এইফালে পানু টি শ্বাৰ্টবিলাক এইফালে আঁৰাই থৈছে পানু বৰ্তমান এইফালে আছে আমাৰ নেক্সট লেভেল হেলি হোলি নেক্সট লেভেল হোলি পূৰা বিকাশ ভাইৰ টি শ্বাৰ্টৰ এইটো লগাই দিছোঁ নেক্সট লেভেলত আৰু এইটো আছে হেপী হোলি অসমীয়াত লেখা আছে আৰু এইটো মোৰ মানে মই স্পনচাৰ কৰাৰ নিচিনাই হৈ আছে মই স্পনচাৰ কৰাৰ নিচিনাই হৈ আছে এইটো কৃষ্ণক চিন্তি হেপী হোলি চাই থাকিব গাইজ চাই থাকিব আপোনালোকে হা এইটো আপোনালোকে ল'ব পাৰে ওদালগুৰি হোলি স্পনচাৰ কৰা নাই দেই এইটো কিনিব লাগিব আৰু এইটো আছে ডে আৰ হোলি খেলো ডিম্পু ভাই ডে আৰ হোলি খেলো তাৰপিছত আৰু এইফালে কিবা কিবি আছে আৰু বেলেগ বেলেগ নাপানো লেডিজৰ কাৰণে আমাৰ লেডিজৰ কাৰণে বিশেষকৈ আমি লেডিজৰ কাৰণে বনাই আনিছোঁ হেপী হোলি আপোনালোকে চাব পাৰে ধুনীয়াকৈ মেলি দিয়াচোন ধুনীয়াকৈ মেলি দিয়া এইটো হেপী হোলি ছোৱালীবিলাকৰ অলপ হোৱাইট কালাৰটো অলপ প্ৰব্লেম হয় এইটো কাৰণে পিংক কালাৰ ছোৱালীবিলাকৰ ফেভৰেট কালাৰ পিংক তো পিংক কালাৰৰ হেপী হোলি ফেষ্টিভেল অফ কালাৰ আপোনালোকে এইবিলাক লৈ যাব পাৰে ছোৱালীবিলাকৰ কাৰণে আৰু ধুনীয়া চাইজবিলাকো মিলি যাব চাইজবিলাক পাই যাব আপোনালোকে আৰু এইফালে আছে আপোনাৰ হেৰি হোলিৰ কালাৰবিলাক আমি বস্তা খোলা নাই এইটো কালাৰত আপোনালোকে খুলি দেখা পাব গোটেইখিনি কালাৰ পাই যাব আৰু ইয়াতে ফিক্স কৰি বহুত কিবা কিবি আছে আৰু এইফালে টেং দেখ মানে আপোনালোকে পিঠিত লৈ কেনে হোলি খেলিব পাৰিব পিঠিত লৈ কেনে হোলি খেলিব পাৰিব এইফালে কালাৰ বেলেগ বেলেগ আছে গ্ৰীণ কালাৰ কিবা কিবি বেলেগ বেলেগ হেৰি আছে পিষ্টল তো এইখিনি আছিলে আৰু আৰু আমাৰ বস্তু কিবা কিবি আহিব লগা আছে মানে আমাৰ বস্তু মানে এটা কাৰ্টন চাৰিটা কাৰ্টন আছিলে আমাৰ ইয়াতে আছে তিনিটা কাৰ্টন আৰু এটা কাৰ্টনৰ মাল মানে আমাক পঠোৱা নাই আমাৰো ভুল হৈ গ'ল তো সেইটো কাৰ্টনৰ মাল আৰু কিবা কিবি মাল আছে আপোনালোকে সেইটো কাৰ্টনৰ মাললৈকে আপোনালোকে দোকানখন খুলিলে আমি ব্লগ পায়ে থাকিব আপোনালোকে এতিয়া তো আপোনালোকে এবাৰ আমাৰ দোকানত আহিব একো নিকিনিলেও আহি যাব এবাৰ চাই যাব আমাৰ দোকানখন আৰু চাই কেনে মজাকৈ যদি ভাল লাগে লৈ যাব আৰু আৰু এয়াই আৰু দেখাই আছিলোঁ এইফালে আছে এইফালে দেখুৱাই নাই এইবিলাক গানবিলাক আছে আৰু বিশেষকৈ আপোনালোকৰ কাৰণে আনিছোঁ আমি এইটো আনিছোঁ হেল্ল' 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 এইবাৰ মাইকত যাব লাগিব হেল্ল' হেল্ল' হাই হেল্ল' হাই হেল্ল' নমস্কাৰ হেল্ল' হেল্ল' এইটোত যাব লাগিব এইবাৰ জি নিউজ জি নিউজৰ পৰা আহিছে এইটো
মজাকে আপনারা এইবিলাক এইটো হল ফিক্স করে দিয়ে গাইস এইটো সুইচ আছে এইটো টিপিলে পানি উনে যাব ফলা ফলা এনেকে টিপি টিপি পানি ফেলব আর নিউজের মানুষবিলাকের কারণে এইটো আনিছো আমি মজাকে পানি ফেলে পুরা রুমটো পুরা ডেকোরেশন করে আছে টি শার্টের টি শার্ট মেলি কেনে আর ইয়াতে আছে আমার টি শার্টের প্রাইসটো মই কই দিয়েছো আমার টি শার্টের প্রাইসবিলাক হব অনলি 199 অনলি 199 আপনারা লব পারে 199ত টি শার্ট ফিক্স প্রাইস টি শার্টের প্রাইসটো ফিক্স আর কাপড়ের কাপড়ের কোয়ালিটি একদম মজা আছে আপনারা চাব পারে কাপড়ের কাপড়ের কোয়ালিটিটো একদম মানে সুন্দর ধুনিয়া আর মজা কাপড়বিলাক আর কি কম আর এরপরে দাঁত আছে কাপড়টো নেবা ন কিবা কবা নাকি মজা মজা বেলেগ একো নকা তো এই আসলে আর আমি এটা বড়িয়াকে কার্টনের মালবিলাক ফরাম আর উদালগুড়িয়া হলি আছে অবশ্য উদালগুড়িয়া হলি দেখবাই নাছিল আমি ইয়া উদালগুড়িয়া হলি তো ইয়া উদালগুড়ি আমার উদালগুড়ি আর ইয়া হলি উদালগুড়িয়া হলি হলি তো ইংলিশত উদালগুড়িটো অসমীয়াত তো উদালগুড়িয়া হলিও পাই যাব আমার তাতে ভ্যারাইটিস নবা ন তো টিপ টপকে আপনারা কেনেকো বলে কমেন্ট করে জানাক আর ব্লগটা আপনারা ডেলি পাইয়ে থাকিব আর নেক্সট আমার ব্লগ আহিব আপনারা চাব এই আসলে বাই বাই।